Moskar Swagatam Janaisu Apuni Sai Ase Duta Sangbad Studio Magitashri Guwahati Mahanagori Chanchalokor Dokaiti Kanda Pratap Bhramanoloi Jua Mohila Dokaite Pistol Lekhwai Kahi Nile Hunor Sen Mahanagori 6 Mailor Obhijit Pathot Sangorito Ghotona Bike Ot Ahisil Astro Dhari Durbitto Dillir Hatikhonko Bidyalot Bumatongko Darkar DPS Dillir Mayur Biharor Mother Marriage School Sanskriti Schoolokke Dhori হাতিখনক বিদ্যালয়ৰ বোমা বিস্ফোৰণৰ ভাবুকি অজ্ঞাত ফোন কল ইমেইলৰ পৰা বিস্ফোৰণৰ ভাবুকি ভাবুকিৰ পিছতে খালি কৰি দিয়া হৈছিল বিদ্যালয়ৰ সোহত মৰাণৰ এটা পহেকত নিৰ্দেশ হৈছে শিশু মহিলা সহ সারি গৰাকী কৈ লোক 18 এপ্ৰিলৰ পৰা সন্ধানহীন পূর্ণিমা কৰ্মকাৰ নামৰ কিখুৰি এগৰাকী 28 এপ্ৰিলৰ পৰা সন্ধানহীন এগৰাকী মহিলা 21 এপ্ৰিলৰ পৰা 18 বছৰীয়া পুত্ৰ সহ সন্ধানহীন পূর্ণিমা তাতি নামৰ মহিলা গৰাকী কাজিৰঙা হালধিবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ বিদ্যুতৰ খুঁটাত খুন্দা মাৰিলে গৈ তীব্ৰ বেগী টাটা Tiago Bahone Kone, Durhotonat Guru Hobe Ahka Propto Hose Kebakoraki, Jatri Ahoto Lukokolog, Siki Chalad Porti. Tunga Bukimontri, Tritia Pojan, Nirbasoni Prosar, Bootware, Bukimontri, Sarikon, Nirbasoni, Jonahova, Kokrachara Dotoma, Baksar Nikasi, Aguadi Lukohova, Homostre Dimoria, Aru Patrakore, Mukimontri Koriba Prosar Hoba, UPBL Party, Janta Bosumotari, or BJP Party, Bijuli Kolita Meti Koriba Prosar. নির্বাচনী প্রচার বাবে অসমলৈ কংগ্রেস নেত্রী প্রিয়াঙ্কা গান্ধী ধুবুরী সমষ্টিত রকিবুল হুসেইনৰ হৈ প্রিয়াঙ্কা গান্ধীৰ প্রচার সভা গৰিপুৰৰ বালাজানা নির্বাচনী সভা ৰূপসী বিমানবন্দৰৰ পৰা জনসভালৈ প্রিয়াঙ্কা গান্ধী ছত্তীশগড় নির্বাচনী সভাত কংগ্রেছৰ ৰাষ্ট্ৰসভাপতি মালিকাৰ্জুন খাৰ্গেৰ বিতৰ্কিত মন্তব্য এইবাৰ ৰামৰ বিৰুদ্ধে হিবয় যুঁজিব বুলি মন্তব্য কৰিলে খাৰ্গে ৰাজ্যখনৰ আৰং সমষ্টিৰ কংগ্রেছ প্রার্থী গৰাকীৰ হিব হজালে কংগ্রেছ সভাপতি গৰাকীয়ে খাৰ্গে নিজকো ৰিজালে হিবৰ হৈতে Congress বিৰুদ্ধে হৰ বদৰদি ৰাজবল কংগ্ৰেছ সংখ্যালঘুৰ ওপৰত অত্যাচাৰ কৰিছে বুলি গুৰুতৰ অভিযোগ কাজবলৰ ধুবুৰীৰ বিলাসীপাৰা অখিল গগৈ লুৰিন জ্যোতি গগৈৰ বিৰুদ্ধে হৰ ভৰ কৰিল বদৰদি ৰাজবল বৰপেটা কংগ্ৰেছৰ প্ৰাৰ্থী দিব্যায়নৰ হৈ নিৰ্বাচনী প্ৰচাৰ গৌৰৱ গগৈৰ পৰিৱৰ্তনৰ নামত নৰৰ দাম 400 টকা হল বুলি বিজেপি কৰিলে কটাক্ষ বিজেপিৰ বিৰুদ্ধে লাখপতি বাইদেউৰ নামত চৰকাৰী মিছা প্ৰতিশ্ৰুতি দিয়াৰ তুলিলে অভিযোগ Usagar Tulsi Bilot, Trinamul Congressor, Jana Hobha, Rukokracha, Lukohova, Homostri Prati, Guri Hongkor, Horonia Hoi, Tungot Itia, Trinamul Congressor, Nirbasoni Prosar, Bijan Prosar Hobha, Nankolo, Mulla Bridhi, or BJP, Sarkar Bidute, Horob Hoi Pore, Rajahobar Hankot Suspita Dev. Rahat Abdihatu as a Kurusra Hontra, Niha Rohar, Bogori Guri on Solar, Eghor Grastor, Ghorar Guhali, Prasuri, Korila, Dutako Guru, Arghorot Kunu, Notokar, Hujublo, Edhonor Surikanda, on Saltu Hogonai, Surikanda, who is a Punarba Rudonga, Dile Roharo, Kiro Garo Kibahinir, Biotota. Monipur Chilar, Miss Samarit Hatiman Hor Honga, Digolturi, Bona Hosti Akromonot, a Hoto Sekoraki Luke Cycle, Loi, Gorolo, Goitokar Homote, Bona Hosti Akromon Corisle, Lugjona, Kahoto Lugjon, Tespur, Sikicha, Mohabitia, Lord Portico, Jose Fale, Jagapurga, Bona Hosti of Hangiset, Apurial Court. Lakator Icor Bipago of Hijan, Durges Kanunamor Bebokai Koraki, Bahogi, her Bebokai Protestant, or Icor Bipago of Hijan, Gulakator, Alupoti, Toponokor, Rishimontonokor. তাত চলালে অভিযান আয়কর বিভাগে সিল কৰিছে দুর্গেশ ভান্ডার নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখন বিভাগৰ জালজিত জুবিনৰ সংগীত অনুষ্ঠান ইটোৰ পিছত হিটো ন পুৰণি গীতেৰে জুবিনে মহিলে হাজাৰ হাজাৰ দৰ্শকক বিহু আয়োজক সমিতিৰ বিৰুদ্ধে জুবিনৰ সংগীত অনুষ্ঠানৰ বাতৰি সংগ্ৰহ কৰিবলৈ যুৱ সাংবাদিকক দুৰ্ব্যৱহাৰৰ অভিযোগ বাক্সা ডুমুনিত আছো ৰঙালী বিহু আৰু বাক্সা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হল ৰঙালী বিহুৰ কাৰ্যসূচী ঢোল পেপা গুমগুমনিৰ মাজতে দৃষ্টি আকৰ্ষণ কৰিলে এগৰাকী বিশেষ ব্যক্তিৰ নৃত্য বাক্সা জিলাৰ জালাহৰ বগাধৰ ব্ৰহ্ম মহাবিদ্যালয়ৰ প্ৰবক্তা অশ্বিনী দাসৰ নৃত্য মহিলা উপস্থিত ৰাইজক জাগিৰোডৰ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ উদ্যোগত মুকলি বিহুৰ আয়োজন জাগিৰোড শিশু উদ্যান ৰাজহুৱা পথাৰত অনুষ্ঠিত হয় মুকলি বিহু অনুষ্ঠানৰ বিহুৰ লগতে টিবা বৰ কাৰ্বি ৰাভা মিছিং আদি কেইবাটাও কৃষ্টিৰ দলে বাৰেহনীয়া নৃত্য গীত পৰিৱেশন কৰি দৰ্শকক আপ্লুত কৰে ৩৪ সংখ্যা মৃত্যুবাৰ্ষিকীত বডফা উপেন্দ্ৰনাথ ব্ৰহ্মক স্মৰণ কৰা হৈছে কোকৰাঝাৰ ডটুমাৰ থুলুংকাপুৰী স্থিত সমাধি ক্ষেত্ৰত নিখিল বৰ ছাত্ৰ সন্থাৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰ আয়োজন Mumbai Indians are beating the Sari wicket of Joy who is Lucknow Super Giant match color Protome bad dhori Mumbai Lucknow Hanbuk Bandidi Silaka Ponsolis runner target Lucknow Super Giants or Marcus Trans or Ponsolis Baller Bahosti runner Bistrong innings or Hohaya Unos Homic Dui Overote Bijoy Lucknow Duponitahoi Bijoy Lavina Borgohar Piso Dujoli Utise Horpotar Nogazori Gar Nihamoni Bora Rastapoja Indian Navy Open Windsurfing Championship at Wind surfing or that paltula protijugita to onkolobo nikamoni, what ek mere prasari miluke onusito hobo e protijugita.
সন্তানৰ দুৰাৰোগ্য চিকিৎসাৰ ব্যয় বহন কৰিব নোৱাৰি দিখহৰা হৈছে এটা পৰিয়াল জীৱন কি বুজি নাপাওঁতে জীৱনৰ হৈতে যুঁজ কৰিবলগীয়া হৈছে জাগিৰোডৰ দশম শ্ৰেণীৰ ছাত্ৰ মনীষ কাকতিয়ে একমাত্ৰ পুনৰ চিকিৎসাৰ ব্যয় বহন কৰি সৰ্বশান্ত হৈ পৰিছে পৰিয়ালটো ৰাইজৰ সহায় ভিক্ষা মনীষৰ অসহায় পিতৃয়ে মৰিয়নী দৰিদ্ৰ ছাত্ৰীলৈ সহায়ৰ হাত আগবঢ়াইছে হৰিদয়বান লোকে হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিলে চেলেংহাট অভয়াপুৰীয়া গাঁওখনৰ অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান সংগীতা বৰাই সংগীতাক চাইকেল কিতাপ কাগজৰ গোটেই সহায় আগবঢ়াইছে সমাজকৰ্মী তুষাৰ পালে তামুলপুৰত হলছাত্ৰীসকলক সম্বৰ্ধনা এপছে জনাইছে এবিএমচুৱে জনাইছে এবিএমচুৰ কুমাৰী কাটা আঞ্চলিকৰ উদ্যোগত হলছাত্ৰীসকলৰ ঘৰে ঘৰে গৈ ইছলামিক ৰুমাল টুপি আদিৰে সম্বৰ্ধনা জ্ঞাপন কৰিলে লগতে হজলৈ গৈ ৰাইজৰ মংগলৰ অৰ্থে দোৱা প্ৰাৰ্থনা কৰিবলৈ আহ্বান কৰে ভোট জলকীয়া খেতিৰে সেউজ বিপ্লৱ কৰিছে কৃষকে গহপুৰা উত্তৰাঞ্চলত বিঘা বিঘা ভোট জলকীয়া খেতি কৰি উদ্যমী কৃষকে দেখুৱাইছে সুন্দৰ নিদৰ্শন চুবুৰীয়া অৰুণাচল প্ৰদেশ নাগালেণ্ড ডিমাপুৰ আদি ঠাইলৈ ৰপ্তানিও কৰিছে গহপুৰত উৎপাদিত ভোট জলকীয়া কেইবাজনো কৃষকে লগ লাগি কৰিছে খেতি মানৱ ৰাষ্ট্ৰীয় উদ্যানত আপোন মনে বিচৰণ কৰিছে বন ৰজা ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহবাৰী ৰেঞ্জত ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ দেখি আপ্লুত হৈ পৰিছে পৰ্যটক পৰ্যটকৰ কেমেৰাত বন্দী হৈছে বন ৰজাৰ খোজকাঢ়ি থকাৰ দৃষ্টিনন্দন দৃশ্য পৰ্যটকসকলে এতিয়া প্ৰতিদিনে দেখিবলৈ পাইছে বন ৰজাৰ মুক্ত বিচৰণৰ দৃশ্য বাক্সাৰ হালবাৰীত বি টি আৰৰ উপ মুখ্য কাৰ্যবাহী গোবিন্দ বসুমতাৰীৰ প্ৰচাৰ এন ডি এৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ গোবিন্দ বসুমতাৰী বি বি এফ জয় হোৱাৰ কল্পনাহে কৰিব পাৰিব বুলি কটাক্ষ কৰিলে গোবিন্দ বসুমতাৰীয়ে মহানগৰীৰ বেহাৰবাৰী সোণকুচি চোৰৰ সন্ত্ৰাস আৰু গৃহস্থ নথকাৰ সুযোগ লৈ ঘৰৰ তলা ভাঙি চোৰে লুটি নিলে নগদ ধন সোণৰ অলংকাৰ কাঁহৰ বাচনকে ধৰি পাট মুগাৰ কাপোৰ বুলুমণি কলিতা নামৰ লোকজনৰ ঘৰৰ চুৰিকাণ্ড ভুক্তভোগী পৰিয়ালে বশিষ্ঠ থানা দিছে এজাহাৰ আজি আন্তৰ্জাতিক শ্ৰমিক দিৱস আৰু অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰিছে শ্ৰমিক তথা মে দিৱসৰ কাৰ্যসূচী উপলক্ষে শিৱসাগৰ চহৰত শিৱসাগৰ ই ৰিক্সা সন্থা নগৰ সেৱাৰ উদ্যোগত উদযাপন কৰা হৈছে কাৰ্যসূচী বিশ্ব শ্ৰমিক দিৱসৰ দিনা কলিয়াবৰত এদল উদ্যমী মহিলাৰ শ্ৰম এদল মহিলাৰ শ্ৰম জিলিকিছে নানা ৰঙী ফুল মহিলাই গঢ় দিছে এখনি বিশেষ ফুলৰ বাগিচা কলিয়াবৰৰ বাৰগৰাকী উদ্যমী মহিলাই একেলগে গঢ় দিছে বিশেষ ফুলৰ বাগিচা চৰ্চাৰ কেন্দ্ৰবিন্দু এতিয়া ৰঙালাওৰ খেতিৰে বিপ্লৱ কৰিছে চহা কৃষকে বোকাখাটৰ জুগুনীয়া চহলা চাপৰি অঞ্চলৰ পৰা বহিৰাজ্যলৈকে প্ৰেৰণ কুইণ্টল প্ৰেৰণ কৰা হৈছে কুইণ্টলে কুইণ্টলে ৰঙালাও আৰু মন্ত্ৰী অতুল বৰা আৰু বোকাখাট কৃষি বিভাগৰ উদ্যোগত বহিৰাজ্যলৈ ৰপ্তানি হৈছে ৰঙালাও অমিত শ্বাহৰ ভাষণ বিকৃত কৰা কাণ্ডত পুনৰ দুজনক গ্ৰেপ্তাৰ কৰিছে অসমৰ কংগ্ৰেছ নেতা ৰিতম সিঙৰ পিছত আহমেদাবাদ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই অভিযুক্ত ধৃত অভিযুক্ত দুজনে ফেচবুকত অমিত শ্বাহৰ বিকৃত কৰা ভাষণ শ্বেয়াৰ কৰাৰ তথ্য প্ৰমাণ পোৱাৰ পিছতে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আহমেদাবাদ আৰক্ষীৰ জালত পৰিছে সতীশ ভানচোলা আৰু আৰ বি বৰিয়াক গ্ৰেপ্তাৰ কৰা হৈছে বিধায়ক জিগ্নেশ মেৱানীৰ ব্যক্তিগত সহায়ক সতীশ ভানচোলাৰ বিপৰীতে ধৃত আৰ বি বৰিয়া নামৰ আম আদমী পাৰ্টীৰ সদস্য ভুৱা ভিডিঅ' ভাইৰেল কৰা দুজনক গ্ৰেপ্তাৰ কৰাৰ পিছতে আহমেদাবাদ চাইবাৰ ক্ৰাইম বিভাগে আৰম্ভ কৰিছে তদন্ত অভিযান অসমত অতি কমেও বাৰখন আসন লাভ কৰাৰ দাবী কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমত বিজেপিৰ কোনো ঋণাত্মক ভোট পোৱা নাই বুলিও ক'লে অমিত শ্বাহে অসমত আসনৰ সংখ্যা বাঢ়িব বুলিও ক'লে অমিত শ্বাহে দক্ষিণ ভাৰততো বিজেপিৰ ভাল ফলাফল হ'ব বুলি দাবী কৰিছে অমিত শ্বাহে মঙলবাৰে সংবাদমেলত কৰ্ণাটক তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশত বিজেপিৰ ফলাফল ভাল হোৱাৰ দাবী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আমিঠি ৰায়বেৰেলীত স্পষ্ট হৈছে কংগ্ৰেছৰ বিশ্বাসীনতা সমষ্টি দুটাত কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী নিৰ্ধাৰণ কৰিব নোৱাৰাক লৈ গৃহমন্ত্ৰীৰ কটাক্ষ উত্তৰ প্ৰদেশৰ এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত সমষ্টি এৰি পলায়ন কৰা বুলি ৰাহুল গান্ধী কৰিলে তীব্ৰ কটাক্ষ অমিত শ্বাহে সমগ্ৰ দেশতে প্ৰৱৰ্তন কৰা হ'ব ইউ চি চি গুৱাহাটীতে ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বাজপেয়ী ভৱনত অনুষ্ঠিত সংবাদমেলত অমিত শ্বাহে ক'লে সমগ্ৰ দেশৰ বাবে এখনি আইন হ'ব লাগিব অৰবিন্দ কেজৰিৱালক জেলত ভৰাই হত্যাৰ ষড়যন্ত্ৰ কৰিছে নেকি বিজেপি চৰকাৰে সংবাদমেলৰ সাংবাদিকৰ এই প্ৰশ্ন একেমুখে নচ্ছেদ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে দিল্লীত আপৰ চৰকাৰ থকা সময়ত কেনেকৈ কেন্দ্ৰীয় চৰকাৰে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক জেলৰ ভিতৰতে হত্যাৰ ষড়যন্ত্ৰ ৰচিব পাৰে বুলিও ওলোটাই প্ৰশ্ন কৰিছে অমিত শ্বাহে কংগ্ৰেছৰ ইস্তাহাৰত মুছলিম লীগৰ প্ৰভাৱ আছে বুলি প্ৰধানমন্ত্ৰীয়ে নিউজ এইটিনৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সন্মুখত মন্তব্য আগবঢ়াইছিলে প্ৰধানমন্ত্ৰীৰ তেনে মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিৰোধী দলপতিয়ে এইবাৰ নিৰ্বাচনত কংগ্ৰেছৰে ভাল ফলাফল হ'ব বুলি দাবী কৰে বিজেপি চৰকাৰৰ দিনতে দেশৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্ম বিভূষণেৰে সন্মানিত এন চি পি নেতা শাৰদ পাৱাৰে মোদী দেশৰ নতুন পুটিন হৈ পৰিছে বুলি কৰা সমালোচনাৰ উত্তৰ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'লে যে মই তেওঁক সন্মান কৰোঁ অৱশেষত কৰ্ণাটকৰ সাংসদ প্ৰজ্বল ৰিভান্নাক
Dollar pura nilamban korile janta dal secular re JDS or netrita hongbad mel pati hukona korile Revannak nilamban korar kotha ekhe humote Revannak dolle karon dorpar janoni preron korise hoyti akoy Rajal Revannar jono kelengkari fadil hoyse Karnataka Hassan Homostir Hankot Rajal Revannai bibhinna mohila jono utpidan cholua hajaror dhig video viral hoy porisele sarifale ebaro JDS totha BJP mitra jota prarthi Rajal Revanna 26 april ot hua vote grohonor purbe pen driver joriyote viral hoy porisele hajar hajar video Dekhjuri ba bitorkor majote dekhantorit hoy Rajal ar Germany loi polan kora jono kelengkari hoite jorito Rajal Revannak loi JDS ar logote bibrato hoy porise BJP obohekor Revannak nilamban kora logote JDS netritor sarkar agusit totontor dabi korise Rajanagar Mukhyamantri Nirbasani Hobha Dunoy Bokor Rajgarar Pisa Rajanagar Mukhyamantri Hobha Bijuli Kolita Medhir Hoy Edinote Sarikhonkoi Prosar Rajanagar Fieldor Bikhal Janohobhat Bhag Lole Mukhyamantri Goraki Budhbare Akhomolo Ahibo Priyanka Gandhi Dhuburi Lokosabha Samosti Priyanka Gandhi Congress Party Rakibul Husain Hoy Solabo Prosar Priyanka Gandhi Agomonok Loi Congressor Karmi Hokolor Majot Cholise Byapok Totporota Dokhin Halmora Montri Ranjit Kumar Dasa Cholaise Nirbasani Prosar Dokhin Halmora Bir Singhot Mitrajut Agopa Dolor Ekhon Bikhal Nirbasani Hobha Nokoloi Montri Ranjit Kumar Dasa Agopar Prathi Javed Islamor Hoi Nirbasani Prosar Kore Borbeta Lokosabha Samosti Mitrajut Prathi Phoni Phukan Chaudhuri Hoi Prosar Cholaise Montri Ranjit Kumar Dasa Bajali Hongkhyaloku Ancholor Gawe Gawe Goi Mitrajut Prathi Phoni Phukan Chaudhuri Hoi Nirbasani Prosar Cholaise Montri Goraki Guwahati Lokosabha Samosti BJP a pray 5 lakh voter byabadhanot jikibo anhate Borpeta Lokosabha Samosti 3 lakhot koi odhik vote labh kori joy hobo dabi montri Ranjit Kumar Dasor logote Kokrajhar Lokosabha Samosti 2 lakhot koi odhik voter byabadhanot joy hobo boli dabi korile Ranjit Dase Borpeta Rodor Nagar Mandalor BJP karjalot montri Ranjit Kumar Dasor uposthitit jogdan karjohusi porohobhar nirdoliyo prarthi homu aru apor samajik madhyomor rajya coordinator Konkon Talukdar hoho 18 tarikh purush mohila BJP jog diye Primganjar presiding bikhoy nilamban kartobyot gafiloti korar nilamban kora hoise presiding bikhoy tatha Nasrul Haq Tapadar namor librarian goraki tolatol toltola khima koribo toltola high school or librarian Nasrul Haq 240 number noya dohor bidyaloyot asil nirbachanor daitto Primganjar 240 number noya dohor bidyaloy vote kendrot Nasrul Haq Tapadare mock poll drishyobandi korisil mobile ot Abdul Sohid namor polling agent byabohar korisil mobile vote kendror mobile liboloi dia oporadhon nilamban kora hoise Nasrul Haq Tapadarok Kokrajhar Janajati Lokosabha Samostir NDA Prarthi Jayant Bosumatarile Punpotiya Samarthan Epsue Janaise Aro BPFor Sabhapati Totha BTC Prakton Mukhya Karjobhari Hagrama Mohilariko NDA Prarthi Loi Samarthan Koribole Ahban Epsue Sabhapati Dipen Boror Samoy Khini Tata Birotir Canto of a little note and a local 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 It was a sweet noy, onusit cardio, onusit cardio, can't double or not another hokolo game, can't double or not. কলকালৰ কৰিছে সাকৰি যুগৰ ইনকাম টেক্স দিব লাগে কোনোবাই যদি বিভিন্ন প্ৰতিষ্ঠান খুলি বা উদ্যোগ খুলি বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰিছে তাৰ ওপৰতো টেক্স দিব লাগে কিন্তু তেওঁৰ কষ্টোপাৰ্জিত যিখিনি সম্পত্তি যিখিনি তেওঁৰ নিজৰ টেক্স দিয়াৰ পিছত তেওঁৰ মৃত্যুৰ পাছত সেই সম্পত্তিৰ হিংখ ভাগ চৰকাৰে কাঢ়ি লৈ জনকল্যাণমুখী আসনিত ব্যৱহাৰ কৰাৰ কিমান যুক্তি আছে সেই সম্পত্তিখিনি সন্তানক 100% নিদি তাৰপৰা কিছু ভাগ সরকারে লৈ যদি জনকল্যাণমুখী আসনে ব্যৱহাৰ কৰে তেতিয়া দেশত অর্থনৈতিক ক্ষমতা স্থাপন হবনে এনে ধৰণৰ অর্থনৈতিক প্ৰশ্নবোৰ আছে বিভিন্ন অর্থনীতিবিদে বিভিন্ন মন্তব্য কৰিছে আৰু এই বিষয়টো এই মুহূৰ্তত যথেষ্ট প্ৰাসংগিক হৈ পৰিছে আৰু মন কৰিব ইনহেৰিটেন্স টেক্স কি বস্তু সকলোৱে জানিব বিচাৰিছে সেই কাৰণে যোৱা 20টা বছৰৰ গুগলত সার্চৰ যি হিষ্ট্ৰি সেই হিষ্ট্ৰিত ইনহেৰিটেন্স টেক্স কি বিসরা লোকৰ সংখ্যা সৰ্বাধিক হিচাপে এই মুহূৰ্তত পৰিগণিত হৈছে সকলোৱে জানিব বিচাৰিছে আসলতে ইনহেৰিটেন্স টেক্স কি যি কষ্ট উপার্জিত আমাৰ সম্পত্তি সেই সম্পত্তি এই ব্যৱস্থা প্ৰযোজ্য হলে তাৰে এটা আধা ভাগ বা এটা অংশ চৰকাৰক দিব লাগিব নেকি
সরকারে সেই ভাগ লৈ পেলাই কি করব এনে ধরনের প্রশ্নবোৰ উত্থাপিত হৈছে রাইজে সিদ্ধান্ত লব তেওঁলোকে এনে ধরনের ব্যবস্থা গ্রহণ করে নকরে বা কংগ্রেসে সচাকৈ মেনিফেস্টোত সেইবোৰ কথা প্রত্যক্ষভাবে উল্লেখ করেছে এনেবোৰ প্রশ্ন আজি তারিখত প্রাসঙ্গিক আপনি কিভাবে এনে ধরনের মৃত্যুর পিছত সম্পত্তির উপর নির্ধারণ যদি কর যদি নির্ধারণ করা হয় তেতিয়া ক্ষমতায় স্থাপন হবনে অর্থনৈতিক এই সন্দর্ভত আপনার মন্তব্য কি বা মৃত্যুর পিছত সম্পত্তি ভাগ ভাগ হয়ে যাওয়ার পিছত সন্তানে সেই সম্পত্তি লাভ করিলে সন্তানে লাভ করা সেই সম্পত্তির উপর কর নির্ধারণ করা কি যুক্তিসঙ্গত বলে ভাবে আপনি মন্তব্য করব পারে আমার সঙ্গে সংযুক্ত হব পারে আমার ইউটিউব চ্যানেল আর ফেসবুক পেজের যোগেদি আমার সঙ্গে সংযুক্ত হব পারে সংযুক্ত হয়ে মন্তব্য করব পারে এতিয়ালে এরিব লাগিব কিন্তু এরার আগতে আরো একটা কই থো আরো একটা কথা কই থো এই সন্দর্ভত কিন্তু দৰং ওদালগুৰি লোকসভা সমষ্টিত বিজেপি দলৰ প্ৰাৰ্থী জয় হ'ব বুলি মন্তব্য বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বাক্সাৰ দলীয় সভাত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে লগতে ক'লে যে অহা 7 মে'ত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনত কোকৰাঝাৰ লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী এন ডি এ সমৰ্থিত প্ৰাৰ্থী জয় হ'ব ধুবুৰী লোকসভা সমষ্টিত এন ডি এ সমৰ্থিত প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ মানকাছৰ প্ৰচাৰ কৰিলে মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই কালাপানীৰ কে পি আই ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত নিৰ্বাচনী সভাখনত মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ লগতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তইও চলালে নিৰ্বাচনী প্ৰচাৰ জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলাই বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইনক তীব্ৰ কটাক্ষ মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক পৰাজিত সৈনিক আখ্যা মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ দক্ষিণ কামৰূপৰ হুন্তলিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভা মঙলবাৰে সংখ্যালঘু অধ্যুষিত হুন্তলিত অনুষ্ঠিত এই প্ৰচাৰ সভাত অংশ লৈ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সভাত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলালে সৰ্বানন্দ সোণোৱালে সংখ্যালঘুসকলে বিজেপি মিত্ৰজোঁটৰ সমৰ্থনত আছে বিজেপি মিত্ৰজোঁটৰ সভাত সংখ্যালঘুৰ বৰ্ধিত উপস্থিতিয়ে উৎপন্ন করেছে এই কথা আর বরপেটা নির্বাচনী প্রচার চলাই দাবি করলে মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরী বরপেটা লোকসভা সমষ্টিত নলবাৰী জেলার বিশেষ দায়িত্ব লাভ করিয়ে বরভাগত দলীয় কর্মীর সঙ্গে মত বিনিময় করলে সাংসদ দিলীপ শইকীয়া মঙ্গলবাৰে বৰকুলহাটী স্থিত উত্তৰ পূব বরভাগ মণ্ডলৰ কার্যালয়ত উপস্থিত হয়ে দলীয় কার্যকর্তাসকলৰ সৈতে এক বিশেষ বৈঠকত মিলিত হয় সাংসদগৰাকী গোলাঘাটৰ কুমাৰপতিত আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত আহত হৈছে বাবা শ্যাম নামৰ এজন লোক বাবা শ্যাম নামৰ লোকজনৰ ভৰিত লাগিছে গুলী সঞ্জীৱ বৰা নামৰ লোকজনক আক্ৰমণ কৰিছিল বাবা শ্যামে সঞ্জীৱৰ পত্নী আৰু বহু লোকক বাবা শ্যামে আক্ৰমণ কৰাৰ অভিযোগ ঘটনাস্থলীত আৰক্ষীকো আক্ৰমণৰ চেষ্টা বাবা শ্যামৰ অবৈধ জামিন লাভ কৰি সুকন্যা বৰাই আয় বহিৰ্ভূত গোচৰত অভিযুক্ত হৈ জেললৈ গৈছিল সুকন্যা সাংসদ পান জালিয়াতিটোৰ অভিযুক্ত আছিলে সুকন্যা বৰা মাত্ৰ 3 মাহ কাৰাগাৰত থাকিয়ে জামিন লাভ কৰিছে এডিচি সুকন্যা বৰাই চাকৰিকালত নামে বেনামে সম্পত্তিৰ পাহাৰ কৰিছে সুকন্যাই পিছত চিএম ভিজিলেন্সৰ গোচৰ গ্ৰেপ্তাৰ হৈছিল সুকন্যা ড্ৰাগছৰ বিৰুদ্ধে হাইলাকান্দিত চলিল আৰক্ষীৰ অভিযান মঙলবাৰে চলাই অভিযানত এখন অল্ট' বাহনৰ পৰা জব্দ কৰা হৈছে 8600 ইয়াবা টেবলেট লগতে আৰক্ষীয়ে জব্দ কৰিছে 80,000 টকা এই ঘটনাত দুজন লোকক আটক কৰিছে আৰক্ষীয়ে গোৱালপাৰাৰ শিমলু তলাত চোৰাং কাঠ সৰবৰাহৰ বিৰুদ্ধে চলিছে অভিযান সোমবাৰে নিশা শিমলি তোলাৰ বন বিভাগে অভিযান চলাই জব্দ কৰিলে এখন চোৰাং কাঠ ভৰ্তি পিক আপ ভেন বাহনখনৰ লগতে অবৈধ কাঠ সৰবৰাহৰ সৈতে জড়িত 3 জনক গ্ৰেপ্তাৰ কৰিছে বন বিভাগে মিজোৰামত চলিল ড্ৰাগছ বিৰোধী অভিযান মঙলবাৰে আছাম ৰাইফলছে জোখৱাথাৰ আৰক্ষী বিভাগৰ সহযোগত চলোৱা অভিযানত প্ৰায় 400ৰো অধিক গ্ৰাম হেৰইন জব্দ কৰিছে জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 3.17 কোটি টকাৰ ঘটনাত এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে রঙিয়া উদিয়ানাত চলিল ড্রাগস বিরোধী অভিযান ড্রাগস বিরোধী দলে মানব সরবরাহকারীর বিরুদ্ধে চলালে অভিযান আর সোমবারে নিশা তাজু আলী নামের লোকজনের ঘর এটা বন্ধ কোঠালির পর এগারী মহিলার লগতে 7 জনক লোকক উদ্ধার করেছে উদিয়ানা ড্রাগস বিরোধী দলটোয়ে ড্রাগস বিরোধী দলটোর অভিযানের উমান পায় কিন্তু ঘরের পলায়ন করেছিল মানব সরবরাহকারী তাজু আলী ড্রাগস বিরোধী দলটোয়ে গাঁখনত তন্নতন্নক অভিযান চলায় অবশেষত মানব সরবরাহকারী তাজু আলী আটক করে আরক্ষীর হাতত গতাই দিয়ে মহানগরীর নারেঙ্গীর রেল লাইনের পর সন্ধানহীন হয়েছে 3 সন্তানের এগারী মাতৃ সোমবারে বিয়লি ঘরের উলাই যাওয়ার পিছরে সন্ধান নাই মহিলাগীর ঘটনা সন্দর্ভত পরিয়ালের লোকে নুনমাটি থানাত আরক্ষীক এজাহার দিছে
কামর সন্ধানত বহিরাজ্যলৈ গৈ সন্ধানহীন হৈছে ডিব্ৰুগড়ৰ টিংখাঙৰ ভালুকমৰা গাঁওখনৰ এগৰাকী লোক উমাকান্ত বৰা নামৰ লোকজনে 20 এপ্ৰিলত ঘৰৰ পৰা অন্ধ্ৰপ্ৰদেশ বুলি ওলাই গৈছিলে আৰু তাৰ পিছৰে পৰা সন্ধানহীন নিৰ্দিষ্ট লোকজন একেখন গাঁৱৰে হৰিপ্ৰসাদ ভূমিজ আৰু কাজী নামৰ লোক দুজনৰ সৈতে অন্ধ্ৰপ্ৰদেশলৈ গৈছিল মণিপুৰৰ বিষ্ণুপুৰত উত্তপ্ত পৰিস্থিতি কুম্ভিত মহিলাৰ প্ৰতিবাদৰ মাজতে তীব্র উত্তেজনা মঙ্গলবাৰে ৰাজপথত চাৰিচকীয়া বাহন ৰাখি সেনা আৰক্ষীৰ কনভয়ক বাধা প্ৰদানৰ চেষ্টা কৰিছিলে প্ৰতিবাদী মহিলাই কিন্তু প্ৰতিবাদকাৰী বাধা ভেদি আগবাঢ়িছিল সেনা আৰক্ষীৰ কনভয় ৰাজপথত প্ৰতিবাদকাৰীয়ে ৰাইজে উগ্ৰমূৰ্তি ধাৰণ কৰাৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলী চালনা কৰিলে সেনা আৰক্ষীৰ দলটোৱে অস্ত্ৰসহ 10 জন লোকক নিৰাপত্তাৰক্ষী আটক কৰাৰ পিছতে পথ অৱৰোধ কৰি মহিলা সমাজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ বিলাসীপাড়াত নির্বাচনী অস্থায়ী শিবির হাহাকার পরিস্থিতি বিভিন্ন জেলার পর নির্বাচনের দায়িত্ব পালন করবলে অহা আরক্ষী গৃহরক্ষী জওয়ানসকলে চরম বিপদর সম্মুখীন হয়েছে ধুবুরী জেলা আরক্ষী অধীক্ষক আর নির্বাচনী বিষয়ায় ভোকে লঘুণে থাকা জওয়ানসকলের খবর নোলার অভিযোগ উঠিছে সিপাঝাৰ দেওমৰণৰ খাদ্যত বিষক্ৰিয়া ঘটি 4 জন হৈছে চিকিৎসাধীন মাছৰ কণিকাৰ খাদ্যত বিষক্ৰিয়াত আক্ৰান্ত পৰিয়ালটোক দেওমৰণৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসা প্ৰদান কৰি থকা হৈছে ডিব্ৰুগড়ৰ চাহ বাগিচা ডায়েৰিয়াৰ সংঘাৰ ডায়েৰিয়াত আক্ৰান্ত হৈ 2 জন লোকৰ মৃত্যু ঘটিছে এই পৰ্যন্ত ডায়েৰিয়াত আক্ৰান্ত হৈ চিকিৎসাধীন বহুকেইজন লোক ঘটনাস্থলী পৰিদৰ্শন কৰিছে জিলা স্বাস্থ্য বিভাগে ছয়গাঁৱৰ জাহিৰপুৰত সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ড দুই ভাতৃক জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যুৰ ঘটনা আৰু এই অগ্নিকাণ্ডৰ ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মাতৃ অঞ্চুৱাৰা বেগম পুৱতি নিশা শুই থকা অৱস্থাতে অগ্নিকাণ্ডৰ সূত্ৰপাত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত এই জুই লগাৰ সন্দেহ কৰা হৈছে মেঘালয়ৰ ৰাজপথত বাৰ্ণিং ট্ৰাক 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দপদপাই জ্বলিল এখন ৰবৰ ভৰ্তি ট্ৰাক ভয়ংকৰ ঘটনাত অগ্নিদগ্ধ হৈছে ট্ৰাকখনৰ এজন হেণ্ডিমেন সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে চালকজন অগ্নিদগ্ধ হেণ্ডিমেনজনৰ অৱস্থা অতি সংকটজনক সচলৰ ধৰ্ণাস্থলীতে উত্তাল প্ৰতিবাদ চৰকাৰৰ বিৰুদ্ধে শিলহাকুৰ উচ্ছেদিত সাব্যস্ত কৰিলে প্ৰতিবাদ শিলহাকুৰ উচ্ছেদিত ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপনৰ দাবীৰ এই প্ৰতিবাদ চৰকাৰৰ বিৰুদ্ধে উচ্ছেদিত 1203টা পৰিয়ালক পুনৰ সংস্থাপনৰ বিষয়টো বিবেচনা নকৰা উঠিছে অভিযোগ মহানগৰীৰ মাছমজিয়াত চৰকাৰী ভূমি দখলত নামিছে এতিয়া মহানগৰীৰ এটা বিশেষ চক্ৰ বৰাগাঁও থকা অসম পৰ্যটন নিগমৰ ভূমি দখলৰ চেষ্টা কৰিছে চক্ৰটোৱে নিশা অন্যান্য লোকৰ চাৰিসীমাৰ ৱাল ভাঙি চৰকাৰী মাটি দখলৰ চেষ্টা চক্ৰটোৰ বিৰুদ্ধে গড়চুক থানাত এজাহাৰ দিছে সাৰংগ দাস নামৰ এগৰাকী লোকে যোৰহাট জাজি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ নিৰ্মাণৰ কাম চলিত বৰ্ষৰ ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে পূৰ্বৰ ঠিকাদাৰক অপসাৰণ কৰি নতুনকৈ নিবিদা দিয়াৰ আহ্বান কৰা হৈছে এবছৰৰ ভিতৰত কাম সম্পূৰ্ণ কৰিবলৈ 4টা প্ৰতিষ্ঠানক দিয়া হ'ব দায়িত্ব পটুহা বাহ ফুলক লৈ কলিয়াবৰত মহাবিদ্যালয়ত গৱেষণাৰ বাবে শিক্ষাৰ্থীক দিয়া হৈছে বিশেষ গৱেষণাৰ এটা প্ৰজেক্ট বাহ ফুলাটো সঁচাকৈ দুৰ্ভিক্ষৰ আগজাননী নেকি পাৰিপাৰ্শ্বিকতাত পৰিছে নেকি বাহ ফুলাৰ প্ৰভাৱ ইয়াক লৈ শিক্ষাৰ্থীসকলে কৰিব বিশেষ এক গৱেষণা প্ৰথমবাৰলৈ অসমীয়া ছবিৰ অভিনয় কৰিলে নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথে ৰাজেশ মিয়াৰ স্বৰ্গৰত নামৰ ছবিখনৰ এটি গীতত অভিনয় কৰিবলৈ দেখা পোৱা গৈছে নাগাৰা নামৰ শিল্পীগৰাকী জুন মাহত মুক্তি লাভ কৰিব ছবিখনে গহপুৰৰ পানীগাঁৱৰ ভকতসকলে ৰোপণ কৰিলে 300 জোপা গছ বুলি গহপুৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গহপুৰ পানীগাঁৱৰ পথত ৰোপণ কৰিলে বিভিন্ন প্ৰজাতিৰ গছপুলি পৰৱৰ্তী সময়ত অসমৰ বিভিন্ন প্ৰান্তত 90খন গাঁৱত এনেদৰে বৃক্ষৰোপণ কৰাৰ পৰিকল্পনা ভকতসকলৰ দৰঙৰ খাৰুপেটীয়াত খেতাছৰ গাঁৱৰ নিবাসী আছাদুল্লাহ ফাৰুকীয়ে দৰঙৰ ৰাজপথতেই কৰিছে স্কেটিঙৰ প্ৰশিক্ষণো লৈছে আনন্দও লৈছে আছাদুল্লাহ হায়দৰাবাদত শিক্ষা গ্ৰহণ কৰাৰ সময়তে লৈছিল স্কেটিঙৰ প্ৰশিক্ষণ মঙলবাৰৰ পৰা পুনৰ আৰম্ভ গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বিগত 2টা দিন বন্ধ হৈ আছিল ফেৰী সেৱা পুনৰ ফেৰী সেৱা চলাচল হোৱা যাতায়াতত সকাহ পাইছে যাত্ৰীসকলে পাঠশালাৰ শিক্ষক কুমুদ কলিতাই চাকৰি জীৱনৰ অন্তিমটো দিনা 1 লাখ টকাৰ গ্ৰন্থ প্ৰদান কৰিলে বিদ্যালয়ৰ কৃতি শিক্ষকৰ বঁটাৰে সন্মানিত কলিতাই মঙলবাৰে এখন সভাত গ্ৰন্থখিনি স্কুলত জমা দি সকলোকে চাকৰি শেষৰ দিনটোত কিবা হলেও কৰিবলৈ আহ্বান জনালে অৰুণাচলত দেখিবলৈ পোৱা গ'ল প্ৰথমগৰাকী মহিলা বাছ কণ্ডাক্টৰক অৰুণাচলৰ লেপাৰাডা জিলাৰ দাৰি গাঁৱৰ তুমগম ৰিবা নামৰ উচ্চ শিক্ষিতা মহিলাগৰাকীয়ে যাত্ৰীবাহী বাছ কণ্ডাক্টৰ হিচাপে কাম কৰি জীৱন জীৱিকা অৰ্জন কৰিছে সত্ৰনগৰী বৰপেটাৰ সাংস্কৃতিক কৰ্মী অধৰ চন্দ্ৰ গায়নৰ পৰলোক মৃত্যুৰ সময়ত অধৰ চন্দ্ৰ গায়নৰ বয়স আছিলে 83 বছৰ জি এম চি এইচত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছে সাংস্কৃতিক কৰ্মীগৰাকীৰ
15 মেত অন্ত পৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 2023-24 পৰ্যটন বৰ্ষ মঙলবাৰৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অন্ত পৰিল হাতী সাফাৰী অন্তিমটো দিনত বাগৰি বনাঞ্চলৰ ব্যক্তিগত হাতী সাফাৰীত পৰিলক্ষিত হ'ল ভাবনীৰ ভিৰ হৰিয়া দেখিঙিয়া গৰৰ প্ৰতিচ্ছবি ট্যাটু কৰি কাজিৰঙাত উপস্থিত হৈছে এগৰাকী বিদেশী পৰ্যটক মেটিয়াস ৰজাৰ নামৰ এই সুইডেনৰ পৰ্যটক গৰাকীয়ে শৰীৰত ট্যাটু কৰি লৈছে আৰু এহিঙিয়া গৰৰ প্ৰতিচ্ছবি লৈ ফুৰিছে নিজ দেহত কাজিৰঙাৰ শান্ত বাতাৱৰণ তথা সেউজ প্ৰকৃতি দেখি মন্ত্ৰমুগ্ধ হৈ পৰিছে প্ৰকৃতি প্ৰেমীগৰাকী কোকৰাঝাৰত নিখিল বড়ো ছাত্ৰ সন্থাৰ নিৰ্বাচন সম্বৰ্ধনা কাৰ্যসূচী আৰু চলিত বৰ্ষৰ মেট্ৰিক পৰীক্ষাত প্ৰথমটো 10টা স্থান প্ৰাপ্ত 14গৰাকীকৈ কৃতি শিক্ষাৰ্থীক জনোৱা হৈছে সম্বৰ্ধনা কমল কুমাৰ ব্ৰহ্ম দেৰহাছাত বান্থা বঁটা প্ৰদান কৰা হৈছে বাক্সাৰ আংগাৰধোৱাত মৰাল পুলিচিঙৰ আন এটা ঘটনা দলবদ্ধ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে সনাতন ৰাজবংশী নামৰ এগৰাকী যুৱক ধাৰলৈ দিয়া টকা আনিবলৈ যাওঁতে যুৱকজনক চোৰ সন্দেহত 9-10 জনীয়া এটা যুৱকৰ দলে লাঠি জোৰলৈ আক্ৰমণ কৰিছিলে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ICU বৰ্তমান চিকিৎসাধীন ভুক্তভোগী যোৰহাটত সাংস্কৃতিক সমন্বয় ৰক্ষাৰ উদ্দেশ্যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত আয়োজন কৰা হ'ল ৰঙালী বিহু অনুষ্ঠান আৰু এই সন্মিলন দলীয় চেং বিহু দলীয় বিহু লগতে জেই বিহু মৰাণ বিহু ঝুমুৰ দেউৰী বিহুৰ লগতে বিভিন্ন সাংস্কৃতিক কলাকৃষ্টি প্ৰদৰ্শন কৰা হয় পালঘৰ জিলা নালাচুপাৰা অঞ্চলৰ ভাৱে অগ্নিকাণ্ড দ্বাৰকা হোটেলৰ সমীপত সংঘটিত হৈছে অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সম্পত্তি জাহ গৈছে অগ্নিনিৰ্বাপকৰ দপ্তৰত আজি নিৰ্বাপন কৰা হয় বিহাৰৰ মিধাপুৰত এক বিশাল ৰোড শ্বত অংশ ললে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী তথা জে ডি ইউ নেতা নীতিশ কুমাৰে মাধেপুৰা সমষ্টিটোৰ জে ডি ইউৰ প্ৰাৰ্থী দীনেশ চন্দ্ৰ যাদৱৰ সমৰ্থনত মঙলবাৰে এক বিশাল ৰেলীত অংশ লয় নিৰ্বাচনী প্ৰচাৰৰ মাজতে হাৰিয়ানা মুখ্যমন্ত্ৰী নায়ব সিং চাইনীয়ে পদপথৰ চাহৰ দোকানত ললে চাহৰ জ্যোতি মুখ্যমন্ত্ৰীগৰাকীয়ে পদপথৰ দোকানখনত চাহৰ জ্যোতি লোৱাৰ লগতে তাত উপস্থিত থকা স্থানীয় লোকসকলৰ সৈতে ৰাজনীতি সম্পৰ্কত অলপ আলাপ আলোচনা কৰে এইবাৰ বলিউডৰ আন এক বায়পিকৰ কেন্দ্ৰীয় চৰিত্ৰৰ বাছনিত উঠিছে MIT এগৰাকী বিশেষভাৱে সক্ষম শিক্ষাৰ্থী শ্ৰীকান্ত বাল্লা নামৰ চকুৰে নেদেখা দৃষ্টিশক্তিহীন শিক্ষাৰ্থীগৰাকীয়ে নিজকে উদ্যোগ নিজাববীয়াকৈ স্থাপন কৰি দেশৰ বাহিৰতে ব্যৱসায় চলাই থকাৰ লগতে তেওঁৰ দৰে বহুকেইগৰাকী বিশেষভাৱে সক্ষম যুৱক যুৱতীক সংস্থাপনো দিছে দক্ষিণ আমেৰিকাৰ দেশ পেৰুত আভ্ৰাংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই নৈ বাগৰি পৰিল যাত্ৰীবাহী বাছ 650 ফুট তলত বাগৰি পৰিছিলে যাত্ৰীবাহী বাছখন ছত্তীশগড়ৰ মাওবাদীৰ ভয়ংকৰ আক্ৰমণ নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত 3গৰাকী মহিলাকে ধৰি 9গৰাকী নক্সালবাদী নিহত হৈছে নাৰায়ণপুৰ আৰু কাংকেৰ জিলাৰ সীমান্তত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে নাৰায়ণপুৰ আৰু কাংকেৰ জিলাৰ সীমান্তৰ পৰা নিৰাপত্তাৰক্ষীয়ে এটা AK-47 ধৰি বিপুল পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ গোলা বাৰুদ বিস্ফোৰক উদ্ধাৰ কৰিছে আৰু এই সংঘৰ্ষত নিৰাপত্তাৰক্ষী হতাহত হোৱা নাই ৰাজ্যৰ উপ মুখ্যমন্ত্ৰী বিজয় শৰ্মাই প্ৰকাশ কৰিছে এই তথ্য গাজিয়াবাদৰ ৰাজপথত হঠাৎ এটা ঘৰচীয়া কুকুৰৰ আক্ৰমণৰ বলি হৈছে এগৰাকী কণমানি ৰাজপথত চাইকেল চলাই থকা সময়তে ভুক্তভোগী কিশোৰীগৰাকীক আক্ৰমণ কৰিছিলে কুকুৰটোৰ সৈতেই আছিল গৰাকী ভাৰতীয় নৌসেনাৰ নতুন মুৰব্বীৰূপে দায়িত্ব গ্ৰহণ কৰিছে দীনেশ ত্ৰিপাঠীয়ে দিল্লী ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত মাল্যাৰ্পণ কৰি দায়িত্বভাৰ গ্ৰহণ কৰিলে মুৰব্বীগৰাকীয়ে মঙলবাৰে পিতৃ মাতৃৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰি নৌসেনাৰ নতুন মুৰব্বীৰ দায়িত্ব গ্ৰহণ কৰিছে দীনেশ ত্ৰিপাঠীয়ে বেংগালুৰু গ্ৰাহক সুৰক্ষা আদালতৰ এক নিৰ্দেশনা মৰ্মে 187 টকীয়া মূল্যৰ আইচক্ৰীম দিয়া দেৰি কৰাৰ বাবে ছুইগীয়ে এজন গ্ৰাহকক দিবলগীয়া হৈছে 5,000 টকাৰ জৰিমনা আৰু 2023 চনৰ এগৰাকী মহিলাৰ এটা গোচৰৰ ৰায়দান হিচাপে আদালতে এই জৰিমনা দিবলৈ কয় দেৱেন্দ্ৰ যাদৱক দিল্লী কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব দিয়া হৈছে দিল্লী কংগ্ৰেছৰ অন্তৱৰ্তীকালীন সভাপতিৰ দায়িত্ব যাদৱক অৰবিন্দ সিং লাভলীৰ পদত্যাগৰ পিছতে এই সিদ্ধান্ত লৈছে কংগ্ৰেছে মোবাইল প্ৰতিষ্ঠান এপলে হাতপেণ্ট মুকলি কৰিব প্ৰতিষ্ঠানটোৰ নতুন আইপেড প্ৰ আৰু আইপেড এয়াৰৰ মডেল প্ৰতিষ্ঠানটোৱে হাতপেণ্ট অনুষ্ঠিত হ'বলগীয়া লেট লুজ ইভেণ্টত মুকলি কৰাৰ কথা জানিবলৈ দিছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ